পৃথিৱীৰ 10খন আটাইতকৈ দীঘল নদী। নীল নদী পৃথিৱীৰ আটাইতকৈ দীঘল নদী। ই 6650 কিলোমিটাৰ জুৰি আগুৰি আছে। ই ইজিপ্ত আৰু সুদানৰ মাজেৰে বয়। পৃথিৱীৰ দ্বিতীয়খন আটাইতকৈ দীঘল নদী হৈছে এমাজন নদী। এমাজন নদী 6400 কিলোমিটাৰ জুৰি আগুৰি আছে। এমাজন নদী মূলতঃ দক্ষিণ আমেৰিকাত অৱস্থিত। লগতে ই পৃথিৱীৰ আটাইতকৈ ডাঙৰ নদী। চীনৰ ইয়াংচি নদী পৃথিৱীৰ তৃতীয়খন আটাইতকৈ দীঘল নদী। ই 6300 কিলোমিটাৰ জুৰি আগুৰি আছে। পৃথিৱীৰ চতুৰ্থখন আটাইতকৈ দীঘল নদী হৈছে মিছিছিপি মিছৰি নদী। 6275 কিলোমিটাৰ জুৰি আগুৰি থকা নদীখন উত্তৰ আমেৰিকাৰ আটাইতকৈ দীঘল নদী। পঞ্চম স্থানত আছে চাইবেৰিয়া আৰু মংগোলিয়াৰ মাজেৰে বৈ যোৱা ইয়ানচি নদী। এই নদীখন মংগোলিয়া আৰু চাইবেৰিয়াৰ 5539 কিলোমিটাৰ জুৰি আগুৰি আছে। ষষ্ঠ স্থানত আছে চীনৰ য়েলো নদী। ইয়াৰ দৈৰ্ঘ্য হৈছে 5464 কিলোমিটাৰ। ইয়াক চীনা সভ্যতাৰ বিকাশৰ প্ৰতীক বুলিও জনা যায়। সপ্তম স্থানত আছে অব ইৰটিছ নদী। 5410 কিলোমিটাৰ জুৰি বিস্তৃত নদীখন ৰুছ, কাজাখিস্তান আৰু চাইনাৰ মাজেৰে বয়। অষ্টম স্থানত আছে দক্ষিণ আমেৰিকাৰ পাৰানা নদী। ইয়াৰ দৈৰ্ঘ্য হৈছে 4880 কিলোমিটাৰ। নৱম স্থানত আছে কংগো নদী। 4700 কিলোমিটাৰ জুৰি বিস্তৃত এই নদীখন আফ্ৰিকাৰ আটাইতকৈ দ আৰু শক্তিশালী নদী। আৰু শেষত পৃথিৱীৰ 10ম স্থানত থকা আটাইতকৈ দীঘল নদীখন হৈছে আমুৰ নদী। ইয়াৰ দৈৰ্ঘ্য হৈছে 4444 কিলোমিটাৰ।